নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাখিব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ এই বছৰ শাওণ মাহ সোতৰ জুলাইৰ পৰা আৰম্ভ হৈছে শাওণ মাহটো হিন্দু ধৰ্মৰ কাৰণে বহু পবিত্ৰ মাহ বুলি মনা যায় কাৰণ শাওণ মাহতেই মহাদেৱৰ পূজা কৰা হয় কোৱা হয় যে যিসকলে শাওণ মাহত ভক্তিভাৱেৰে মহাদেৱক পূজা কৰে আৰু শাওণ মাহত ব্ৰত ৰাখে তেওঁলোকৰ ওপৰত মহাদেৱৰ বিশেষ কৃপা দেখিবলৈ পোৱা যায় মহাদেৱে তেওঁৰ মনৰ আশা নিশ্চয় পূৰ্ণ কৰোৱায় আমাৰ শাস্ত্ৰত এনে কিছুমান গছৰ কথা কোৱা হৈছে যদি আপুনি শাওণ মাহত এনে গছ ৰুৱে তেনেহ'লে মহাদেৱৰ বিশেষ কৃপা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব যাৰ ফলত আপোনালোকৰ সকলো মনৰ আশা পূৰ্ণ হৈ পৰিব মহাদেৱ আহি আপোনালোকৰ ঘৰত বাস কৰিব আৰু আপোনালোকৰ ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব সেইকাৰণে শাওণ মাহত এই গছ আপোনালোকে নিশ্চয় ৰুব শাস্ত্ৰৰ মতে মহাদেৱে মাৰ পাৰ্বতীক এনে গছৰ কথা কৈছে যি গছ আমি শাওণ মাহত লগোৱাটো শুভ বুলি মনা গৈছে এই গছ যদি ঘৰত লগোৱা হয় তেনেহ'লে ঘৰৰ পৰা দৰিদ্ৰতা দূৰ হৈ পৰিব ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব বাস্তুশাস্ত্ৰটো এই গছৰ কথা সম্পূৰ্ণভাৱে উল্লেখ আছে এই গছ আমাৰ ঘৰৰ সন্মুখত থকাটো বহু শুভ বুলি মনা গৈছে যদি আপোনালোকৰ ঘৰৰ সন্মুখত এই গছ লগায় তেনেহ'লে আপোনালোকৰ ঘৰত সদায় মা লক্ষ্মীয়ে বাস কৰিব এই গছৰ কাৰণে ঘৰত সুখ শান্তি বৃদ্ধি পাবলৈ ধৰিব দৰিদ্ৰতা দূৰ হৈ পৰিবলৈ ধৰিব সেইকাৰণে আপুনি শাওণ মাহত এই পাঁচজোপা গছ নিশ্চয় ঘৰত লগাব মনত ৰাখিবলগীয়া কথা এই যে গছজোপা লগোৱাৰ পিছত ভালদৰে সেই গছজোপা আপোনালোকে চোৱা চিতা কৰিব যিমান ভালদৰে এই গছজোপা আপোনালোকৰ ঘৰত ডাঙৰ হ'বলৈ ধৰিব আপোনালোকৰ আৰ্থিক অৱস্থাও ভাল হৈ পৰিবলৈ ধৰিব আহক তেনেহ'লে জানি লওঁ শাওণ মাহত আমাৰ ঘৰৰ সন্মুখত কি গছ লগোৱাটো শুভ বুলি মনা যায় ভিডিঅ'টো মনোজ সহকাৰে শেষলৈকে চাব তেতিয়াহে আপোনালোকে সুন্দৰভাৱে বুজি পাব আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব এক নম্বৰটো আহত গছ শাস্ত্ৰৰ অনুসৰি ঘৰৰ সন্মুখত আহত গছ লগোৱাটো বহু অশুভ বুলি মনা গৈছে কিন্তু আপোনালোকে ঘৰৰ ৰাস্তাৰ সন্মুখত আহত গছ লগাব পাৰে কাৰণ ঘৰৰ কাষত যদি আপোনালোকে আহত গছ লগায় তেনেহ'লে সেই আহত গছৰ ছাঁ আপোনালোকৰ ঘৰত পৰিলে বেদবৃক্ষ উৎপন্ন হ'ব পাৰে যাৰ ফলত আপোনালোকৰ ঘৰৰ উন্নতিত বাধা আহি পৰিব কিন্তু ঘৰৰ অলপ আঁতৰত আপোনালোকে আহত গছৰ পুলি লগাব পাৰে বা আপোনালোকে ৰাস্তাৰ ওচৰত আপোনালোকে লগাব পাৰে মনত ৰাখিব যে ঘৰত আহত গছ লগাত দৈনিক সেই আহত গছৰ পূজা কৰিব লাগিব যদি সেই আহত গছৰ পূজা আপোনালোকে দৈনিক কৰিব নোৱাৰে তেনেহ'লে সেই আহত গছ আপোনালোকে লগোৱাটোৱেই মংগলময় ইয়াৰ বাহিৰে আপোনালোকে পথাৰত লগাব পাৰে নাইবা কোনো মুকলি জেগাত আপোনালোকে লগাব পাৰে নামঘৰৰ সন্মুখতো লগাব পাৰে বা মন্দিৰৰ সন্মুখতো আপোনালোকে গৈ লগাব পাৰে যদি আপোনালোকে আহত গছ ঘৰত লগায় তেনেহ'লে দৈনিক পূজা কৰিব লাগিব এই কথাটো আপোনালোকে নিশ্চয় মনত ৰাখিব যদি শাওণ মাহত ঘৰলৈ আহত গছৰ পুলি আনে তেনেহ'লে যাৰ ফলত আপোনালোকৰ বহু ধৰণৰ লাভ হ'ব ইয়াৰ বাহিৰেও আপোনালোকৰ ঘৰত আৰ্থিক অৱস্থা অধিক উন্নত হৈ পৰিব মহাদেৱ আহি আপোনালোকৰ ঘৰত বাস কৰিবলৈ ধৰিব যাৰ ফলত আপোনালোকৰ ঘৰৰ পৰা সকলো দুখ কষ্ট সমাপ্ত হৈ পৰিব আপোনালোকৰ সকলো মনৰ আশাও পূৰ্ণ হৈ পৰিব দুই নম্বৰটো বেলগছ আমি সকলোৱে জানো যে মহাদেৱে বেলপাত বহু ভাল পায় শাওণ মাহত আমি মহাদেৱৰ ওচৰত বেলপাত নিবেদন কৰি তেওঁক সন্তুষ্ট কৰিবলৈ আমি চেষ্টা কৰোঁ শিৱপুৰাণৰ অনুসৰি যি মানুহে শিৱলিংগত বেলপাত অৰ্পণ কৰে তেনে মানুহ কেতিয়াও নৰকলৈ নাযায় এনে মানুহে দীৰ্ঘয়ু লাভ কৰে আৰু মৃত্যুৰ পিছতো মহাদেৱে তেওঁক তেওঁৰ ওচৰলৈ মাতি নিয়ে মহাদেৱৰ লগত তেওঁ নিৰ্বাহ কৰে সেইকাৰণে শাওণ মাহত শিৱলিংগত বেলপাত অৰ্পণ কৰা বহু গুৰুত্বপূৰ্ণ মহাদেৱে মা পাৰ্বতীক কৈছে যে যি জেগাত বেলগছ থাকে সেই জেগাত তেওঁ নিজেই বাস কৰে সেইকাৰণে ঘৰত এজোপা বেলগছ থকাটো অত্যন্ত দৰকাৰ ঘৰৰ সন্মুখত আপোনালোকে বেলগছ লগাব নোৱাৰিলেও আপোনালোকে ঘৰৰ সীমাত লগাব পাৰে নাইবা আপোনালোকৰ ঘৰৰ ৰাস্তাৰ সন্মুখত আপোনালোকে বেলগছ এজোপা বা বেলগছৰ পুলি এটা লগাব পাৰে ইয়াৰ ফলত মহাদেৱ আহি আপোনালোকৰ ঘৰত বাস কৰিবলৈ ধৰিব যাৰ ফলত আপোনালোকৰ ঘৰৰ পৰা দুখ কষ্ট দূৰ হৈ পৰিব ঘৰত সুখ শান্তি বিৰাজ হ'বলৈ ধৰিব মা পাৰ্বতী আৰু মহাদেৱ আহি আপোনালোকৰ ঘৰত বাস কৰিবলৈ ধৰিব ইয়াৰ ফলত আপোনালোকৰ ঘৰত থকা সকলো বেয়া শক্তি আপোনালোকৰ ঘৰৰ পৰা নোহোৱা হৈ পৰিব লগতে কোনো বেয়া শক্তি আপোনাক ক্ষতি কৰিব নোৱাৰিব তিনি নম্বৰটো শাস্ত্ৰৰ অনুসৰি শাওণ মাহত নিমগছ ঘৰত লগালে ঘৰৰ মানুহৰ আধৰুৱা কাম সম্পূৰ্ণ হৈ পৰিব নিম গছত শনিদেৱে বাস কৰে সেইকাৰণে যি ঘৰত নিমগছ লগোৱা হয় সেই ঘৰত সাক্ষাৎ শনিদেৱে বাস কৰা দেখিবলৈ পোৱা যায় আৰু শনিদেৱে সকলো বেয়া কাম আপোনালোকৰ ভাল কৰি তুলিব শনিদেৱৰ শুভ প্ৰভাৱ আপোনালোকৰ ওপৰত পৰিবলৈ ধৰিব সেইকাৰণে মানুহে নিমগছ লগায় শনিবাৰে আৰু শনিবাৰে নিম গছৰ গুৰিত পূজা কৰাও দেখিবলৈ পোৱা যায় এই গছৰ তলত আপোনালোকে চাকি জ্বলাই শনিদেৱক প্ৰণাম আপোনালোকে নিশ্চয় কৰিব আপোনাৰ সকলো আধৰুৱা কাম সম্পূৰ্ণ হৈ পৰিব আৰু শাওণ মাহত যদি আপোনালোকে ঘৰৰ সন্মুখত বা ঘৰত যদি নিম গছ লগায় তেনেহ'লে মহাদেৱৰো পৰম কৃপা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব ইয়াৰ ফলত মহাদেৱ আহি আপোনালোকৰ ঘৰত বাস কৰিবলৈ ধৰিব সকলো কাম আপোনালোকৰ হৈ পৰিব সকলো মনৰ আশা আপোনালোকৰ পূৰ্ণ হৈ পৰিব সকলো ক্ষেত্ৰতে আপোনালোকে আগুৱাই যাব পাৰিব ঘৰত ধন সম্পত্তি বৃদ্ধি পাবলৈ ধৰিব আৰু সকলো ফালৰ পৰা আপোনালোকৰ সুযোগ সুবিধা নামি আহিব চাৰি নম্বৰটো বাস্তুশাস্ত্ৰৰ অনুসৰি যি মানুহৰ ঘৰত কলগছ থাকে সেই ঘৰত ভগৱান বিষ্ণুদেৱ আৰু মা লক্ষ্মীয়ে আহি বাস কৰে মনা যায় যে কলগছত সাক্ষাৎ ভগৱান বিষ্ণুদেৱে বাস কৰে যদি কলগছ আপুনি তুলসী গছৰ গুৰিত লগাব পাৰে তেনেহ'লে বা তুলসী গছ এজোপা কলগছৰ গুৰিত লগাব পাৰে তেনেহ'লে আপোনালোকৰ ঘৰত অৰ্থৰ আগমন হ'ব যদি শাওণ মাহত আপুনি ঘৰত কলগছ লগায় তেনেহ'লে ইয়াৰ ফলত আপোনালোকে বহু ভাল ফল লাভ কৰিবলৈ সক্ষম হ'ব আৰু এই কলগছৰ পূজা কৰিলে আপোনালোকে ইয়াৰ পৰা বহু ভাল ফল লাভ কৰিব পাৰিব মহাদেৱ সন্তুষ্ট হৈ পৰিব ইয়াৰ বাহিৰেও ভগৱান বিষ্ণুদেৱ আৰু মা লক্ষ্মী সন্তুষ্ট হৈ পৰিব আপোনালোকৰ ওপৰত যাৰ ফলত আপোনালোকৰ ঘৰৰ পৰা দুখ দৰিদ্ৰতা দূৰ হৈ পৰিব ঘৰত সুখ শান্তি বৃদ্ধি পাবলৈ ধৰিব সকলো ক্ষেত্ৰতে আপোনালোকে সুযোগ সুবিধা লাভ কৰিব পাৰিব আৰু অৰ্থৰ পৰিমাণ আপোনালোকৰ ঘৰত বৃদ্ধি পাবলৈ ধৰা দেখিবলৈ পাব পাঁচ নম্বৰটো হ'ল তুলসী গছ হিন্দু ধৰ্মত তুলসী গছক বহু পবিত্ৰ মনা যায় তুলসী গছ সকলো গছৰ ভিতৰত বেছি পবিত্ৰ মনা যায় ইয়াৰ বহু গুণ দেখিবলৈ পোৱা যায় আমাৰ সমাজত আধ্যাত্মিক গুণৰ উপৰিও ইয়াত ঔষধিক গুণো পোৱা যায় সেইকাৰণে ঘৰৰ সন্মুখত তুলসী গছ লগোৱাটো বহু শুভ বুলি মনা যায় যদি শাওণ মাহত তুলসী গছ ঘৰলৈ আনে আৰু ঘৰৰ সন্মুখত ৰুৱে তেনেহ'লে ইয়াৰ ফলত ঘৰত মা লক্ষ্মীৰ আগমন হ'বলৈ ধৰিব আপোনাৰ আৰ্থিক অৱস্থা ভাল হৈ পৰিব যদি আপুনি বহু পৰিমাণে অৰ্থৰ সমস্যাত ভুগি আছে তেনেহ'লে শাওণ মাহত আপোনালোকে তুলসী গছ এজোপা ঘৰৰ সন্মুখত নিশ্চয় লগাব তুলসী গছ লগোৱাৰ পিছত সদায় সেই গছত আপোনালোকে পানী অৰ্পণ কৰিব আৰু সন্ধিয়াৰ সময়ত আপোনালোকে সেই তুলসীজোপাৰ গুৰিত এগছি নিশ্চয় চাকি জ্বলাব ইয়াৰ ফলত আপোনালোকে মা লক্ষ্মীৰ পৰম কৃপা লাভ কৰিবলৈ সক্ষম হ'ব আৰু ইয়াৰ উপৰিও মহাদেৱ সন্তুষ্ট হৈ পৰিব আপোনালোকৰ ওপৰত শাওণ মাহত যদি ঘৰত তুলসী গছ অনা হয় বা লগোৱা হয় ইয়াৰ ফলত আপোনালোকৰ ঘৰৰ পৰিৱেশ হৈ পৰিব ঘৰত যদি কিবা দুখ লাগি আছিল বা আপোনালোকৰ ঘৰত যদি কিবা বাস্তুদোষ হৈ আছে সেই সকলোবোৰ দুখ আপোনালোকৰ সমাপ্ত হৈ পৰিব ঘৰত অৰ্থ বৃদ্ধি পাবলৈ ধৰিব অৰ্থ জমা কৰিব পাৰিব আৰু সুখ শান্তি ঘৰত বৃদ্ধি পাবলৈ ধৰিব ছয় নম্বৰটো স্বামীগছ যদি আপোনালোকে ঘৰৰ সন্মুখত স্বামী গছ লগাব পাৰে বা শাওণ মাহত যদি ঘৰলৈ এজোপা স্বামীগছ আনিব পাৰে বা স্বামীগছৰ যদি এটা পুলি আনিব পাৰে তেনেহ'লে ইয়াক বহু শুভ বুলি মনা গৈছে এই গছ ঘৰলৈ অহাৰ লগে লগে মহাদেৱ আহি আপোনালোকৰ ঘৰত আহি বাস কৰিব বা এই গছৰ পুলি আপোনালোকে যদি ঘৰত লগায় তেনেহ'লে মহাদেৱ আৰু মা পাৰ্বতী আপোনালোকৰ ঘৰলৈ আকৰ্ষিত হৈ পৰিব যাৰ ফলত মহাদেৱৰ পৰম কৃপা আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব এই গছ ঘৰলৈ আনি আপোনালোকে ঈশান কোণত সুন্দৰভাৱে স্থাপন কৰি আপোনালোকে তাৰ তলত এগচি চাকি জ্বলাই আপোনালোকে প্ৰণাম কৰিব ইয়াৰ ফলত দেখিবলৈ পাব যে মহাদেৱ সন্তুষ্ট হৈ পৰিব অতি সোনকালে আপোনালোকৰ ওপৰত যাৰ ফলত আপোনালোকৰ সকলো আধৰুৱা কাম সম্পূৰ্ণ হৈ পৰিব ঘৰত অৰ্থ বৃদ্ধি পাবলৈ ধৰিব আৰু কোনো শত্ৰুৱে আপোনাক ক্ষতি কৰিব নোৱাৰিব হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজি পালে যদি কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব তেনেহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ কালিলৈ আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ